হেল্ল' গাইজ, মই আজি মেট্ৰিক পৰীক্ষাৰ মোৰ ফ্ৰেণ্ডৰ ঘৰলৈ যাই আছোঁ। আজি পাৰ্টি নহয়, ৰাজখবৰ ল'ব যাম। তাতে কেনেকুৱা কি হ'ল তোমালোকে চাবা, তামাম জমনি হৈছে। মোৰ ফ্ৰেণ্ড এজনীয়ে পৰীক্ষা দিছিলে, চ' আমি এতিয়া যাই আছোঁ। এতিয়া সন্ধিয়া হ'বই লাহে লাহে, এতিয়া মই ষ্টাৰ্ট কৰোঁ। হেই গাইজ, এতিয়া মই যাই আছোঁ সিহঁতৰ ঘৰত। এতিয়া আজি পাৰ্টি নহয়, পাৰ্টি কালি হ'ব, কালি হাঁহৰ পাৰ্টি দিব বোলে। আজি যাওঁ কেনেকুৱা কি ঘৰবিলাক কৈ আছে নেকি আপোনালোকে মোক দিলেও কৈ আহোঁ। তোমাৰ লগত তিনিজন কোনে মেট্ৰিক দিছিলে বাৰু? তোমার নাম কি? আপনার কি নাম? হাসতে রাখা, হাসতে ভি বড়া আচ্ছা লাগতা তুম। আলম নাম হ্যায় কি নাম? পিঠে মায়।